ৰাতি প্ৰায় মানে 12টামান বজাত মানে এনেকুৱা মানে এটা আৱাজ হৈ পেলাই এই বান্ধটোত আমাৰ যিকেইটা মানে খেতিয়কৰ আমাৰ যিকেইটা উপাৰ্জন আছিল সেইটো আৰু এতিয়া নহ'ব আৰু কাৰণ 50খন গাঁও বা 60খন গাঁৱত মানে আমাৰ এই ৰাস্তাটোত ঘগা নদীটো মানে ভালে ভাল মানে ই হৈ আছিল আজি কেইবছৰ ধৰি 4 বছৰমান হৈছিল এতিয়া 5 বছৰমান 4-5 বছৰমান হ'ব এই সময়ত এতিয়া আৰু সম্ভৱ এইটো ঠিকাদাৰে যেনেকুৱা কামটো কৰি থৈ গ'ল সেই হিচাপত এতিয়াতো 40 বছৰ গেৰাণ্টি মানে তেখেতে কৈছিল তাৰ মাজত সেইটোত আজি মানে পৰিণত আজি দেখা গ'ল এইটো 4 বছৰৰ ভিতৰতে সেই বানপানী হ'ল এতিয়া আমি ৰ'দবিলাক কি খুব সৰু ৰ'দবিলাক চব সৰুৱে দিছে যিটো ৰ'দ দিব লাগে সিহঁতে বিবেচনা কৰক বা খেতি ৰাইজৰ কাৰণত ভৱিষ্যতৰ কাৰণত সিহঁতক আমাক লাগে আৰু তেওঁলোকে চাব আহিছিল তেওঁ চাব আহিব পাৰে এতিয়া খবৰ পাইছে কিজানি বৰ্তমান অহা নাই যিহেতু এই ঘগা নদী এই বান্ধটোৰ মানে ধ্বংস হোৱাৰ ফলত আমাৰ বহুত লোকচান হ'ব কৃষিজীৱীবিলাকৰ লোকচান হ'ব এই ক্ষেত্ৰত চৰকাৰে মানে সোনকালে বান্ধটো বনাই দিয়াটো বিচাৰে সোনকালে অলপ লোকে লোকে পানীটো শুনি জানি পানীটো খুব ঠিক আছে।